বিচাৰো দোষী উচিত শাস্তি পাব লাগে। তেখেতে মোৰ ল'ৰাটোৰ আজি যিটো মোক হত্যা কৰাৰ নিচিনা হৈছে, যিটো আমাৰ মানে পৰম্পৰা, পৰম্পৰাক আমাৰ বহুত সন্মান জনাইছে তেখেতে। মোৰ ল'ৰাটো এতিয়া মানে পৰীক্ষা যিখন পৰীক্ষা আছে পৰীক্ষাখন মানে এটেম্প কৰিবই নোৱাৰিলে। যিখন পৰীক্ষা সি ইংলিছৰ এনেই মানে বহুত বেয়া ল'ৰা নহয়, কিন্তু পৰীক্ষাখন এটেম্প কৰিবই নোৱাৰিলে সি। কালি পৰীক্ষা কেনে হ'ল তাৰ? তাৰ ভাল নহ'ল পৰীক্ষা। প্ৰথমখন এনে যেনে তেনে হোৱা বুলি কৈছে, কিন্তু ছেকেণ্ডখন পৰীক্ষা একদম বেয়া হৈছে তাৰ। মানে কপি আছে ল'ৰাজন, সি তিনিবাৰ সি মানে সন্ধ্যা কৰে, দুপৰীয়া টাইমটোত তাৰ সন্ধ্যা কৰিবৰ টাইম, লগুণ নাই। সি ঘৰৰ বাহিৰত গ'লেও মানে ক'ৰবাত যদি যায় তেতিয়া হ'লেও য'তে নাথাকক সি সন্ধ্যাটো কৰে। বহুত নাৰ্ভাছ হৈছে। দেউতাকৰো আজি ৰাতিপুৱা চেঞ্চলেছ হৈ আছে, কালিবাৰে একো খাব পৰা নাই। কাৰণ আমি ইমান টকা পইচা খৰচ কৰি, আমিতো মানে বহুত ধনী মানুহ নহয়, কিবাকৈ ল'ৰাটোক লগুণটো দিছিলোঁ ইমান টকা পইচা খৰচ কৰি। গতিকে আৰু এবাৰ দিয়াটো আমাৰ কাৰণে সেইটো সক্ষমো নহয়। মই কেইবাবাৰো ক'লোঁ যে মোক যাব দিয়ক ভিতৰত, মোক যাব দিয়ক, কিন্তু তেওঁলোকে কৈছে আপুনি বাহিৰত থাকক, আপুনি যাব নোৱাৰে, আপুনি নালাগে যাব। তাৰপিছত ল'ৰাটোৱে মোক মাতি আছে, মা মা মোৰ লগুণ খুলিব। মই কৈছোঁ ৰবা মই যাই আছোঁ। মই কৈছোঁ নাই বাইদেউ আপুনি বাহিৰত যাওক। ছিকিউৰিটিজনে এনেকৈও কৈছে যে ছাৰজনক কৈছে যে লগুণটো বামুণ মানুহৰ খুলিব নাপায়, কিন্তু তেখেতে কৈছে নাই আঙুঠিটো খুলিব নোৱাৰে, যেতিয়া লগুণডালে খুলি দিয়ক এনেকৈ কৈছে। অঁ প্ৰিন্সিপালে কৈছে, মই নিজে আছোঁ স্পটত আছোঁ তাতে। বহুতবাৰ কৈছোঁ, বহুতবাৰ মোক যাব দিয়ক ভিতৰত। আৰু এনেকুৱা হৈছে তাত, প্ৰথমতে আমাৰ যিকেইজন ল'ৰা গৈছে কাকো পানী বটল নিব দিয়া নাই, মানে হোৱাইট পানী বটল নিব দিয়া নাই। কিন্তু মই ক'লোঁ যে ল'ৰাটো পানীটো সি আনকি সি কলমটো নিবও দিয়া নাই তাত। মই পিছত এজন মানুহক কৈছোঁ তে 10 নম্বৰ ৰুমত পৰিছে, তাক কলমটো দি দিয়ক, আপোনালোকে দিব নেকি? মানে ঠিক আছে কলমটো আমাৰ হাতত দিয়ক, দিলোঁ কলমটো। তাৰে পিছত কেইজনমানক পানী বটল নিব দিলে, তাৰে পিছত কেইজনমানৰ হাতৰ যিটো এই যে ৰছী বান্ধা থাকে সেইবোৰ খুলিলে। ছোৱালী এজনী নাকৰ নাক ফুলি পৰ্যন্ত কাটিব দিছে। তাৰপিছত হান সেইবিলাক বাৰু খুলিছে চলাৰ বুটাম থকা নাই, কিছুমানক জোতা খুলি বাহিৰত থৈছে, খালী ভৰি পৰীক্ষা দিব গৈছে, তাৰে মাজত দুই এজনে জোতা পিন্ধিও গৈছে, তেনেকুৱাও দেখিছোঁ। একদম বহুত বহুত তাহাঁতৰ মানে কোনো ধৰণৰ ৰুল ৰেগুলেশ্যন কোনো ফ'ল' কৰা নাই। প্ৰট'কল যদি আছে তাহাঁতৰ, কিবা যদি কৰিব লগা আছে, তো চবৰে ক্ষেত্ৰত একেই হ'ব লাগিছিল। আমাক একো কৰা নাই, যোগাযোগ বৰ্তমানলৈ একো কৰা নাই আমাৰ লগত, কথা বতৰা একো একো কোৱা নাই, একো কৰা নাই। বৰ দুৰ্ভাগ্যজনক এটা কথাৰ বাবে আমি গুৱাহাটীৰ পৰা পাটাচা কৈছিল আহিব লগা হ'ল। ভাৰতীয় সংস্কৃতিত, ভাৰতীয় সনাতন সংস্কৃতিত আঘাত সানিব নোৱাৰা এটা দুৰ্ঘটনা যোৱাকালি ভৱানীপুৰ মহাবিদ্যালয়ত হৈ গ'ল। ভৱানীপুৰ আঞ্চলিক কলেজত কালি CUET এটা পৰীক্ষা আছিল। এই পৰীক্ষাত যোগদান কৰিবৰ কাৰণে, অংশগ্ৰহণ কৰিবৰ কাৰণে পাটাচা কুচিৰ চন্দ্ৰামিতা শৰ্মা গোস্বামীৰ পুত্ৰ ধৃতিৰাজ বশিষ্ঠ নামৰ ল'ৰাজন কালি পৰীক্ষা দিবলৈ গৈছিল। আৰু পৰীক্ষা দিবলৈ যাওঁতেই চেকিঙৰ নামত এটা পৰম্পৰা আছে, এটা নিয়ম আছে যে পৰীক্ষাটোত যাওঁতে হাতত কোনো বা তেনেকুৱা কোনো আ অলংকাৰ থাকিব নালাগে, যিটো মেটেল ডিটেক্টৰত ধৰা পৰে। সুন্দৰ, সত্য সুন্দৰ, সেইকেলৈকে চব ঠিক আছিল। ল'ৰাটোৰ সকলো খুলি লোৱাৰ পিছত লগুণডালত এটা আঙুঠি আছিল। ভাৰতীয় সনাতন সংস্কৃতিত লগুণত এটা অষ্টধাতুৰ আঙুঠি থকা এটা পৰম্পৰা আছে। যি কি নহওক, এই ল'ৰাজনক তেতিয়া ধৃতিৰাজক চিকিউৰিটিয়ে যিজনে চেক কৰিছিল তেখেতে আঙুঠিটো খুলি থ'বলৈ কৈছিল বুলি কোৱা, তেখেতে কোৱা মতে। তাৰপিছত ল'ৰাটোৱে আঙুঠিটো খুলিব পৰা নাই, আঙুঠিটো টাইট হৈ আছিল। এটা নিয়মত গাঁঠি দিয়া যায়, এটা ছিষ্টেমত গাঁঠি যায়, ফটকৈ খুলিব নোৱাৰে। ইপিনে পৰীক্ষা চলিব, গতিকে ল'ৰাটোৰ এটা ভয় আছে পৰীক্ষাত পাছ কৰিব লাগিব। এই চিন্তা চৰ্চা কৰি আঙুঠিটো খুলিব নোৱাৰোঁতে প্ৰিন্সিপাল আহি পালেহি। প্ৰিন্সিপালজন হ'ল আমাৰ আপোনাৰ শ্ৰী মানস চক্ৰৱৰ্তী। মানস চক্ৰৱৰ্তী ডাঙৰীয়া আহি হেনো ল'ৰাটোক ক'লে যে, ল'ৰাটোক কৈছে আঙুঠি খোলা, আঙুঠি খোলা। ল'ৰাটোৱে কৈছে আঙুঠি খুলিব পৰা নাই, যদি আঙুঠি খুলিব পাৰে লগুণডাল খুলি দিয়া। এতিয়া ল'ৰাটো উপায় নহয়, ল'ৰাটো ভিতৰলৈ যাব লাগিব, পৰীক্ষা পাছ কৰিব লাগিব, এটা জীৱনৰ পথ নিৰ্দেশনাৰ এটা সময়। গতিকে ল'ৰাটোৱে উপায় নাইকিয়া হয়। এতিয়া যেতিয়া প্ৰিন্সিপালে দুবাৰ তিনিবাৰ তেওঁক কৈছে যদি উপায় নাই তুমি লগুণ খুলি দিয়া, লগুণডাল খুলি ল'ৰাটোৱে মাকৰ হাতত দি তেনেকেই পৰীক্ষা দিবলৈ গুচি গ'ল। এতিয়া কথাটো হ'ল এনেধৰণৰ, ভাৰতীয় সনাতন সংস্কৃতিত
মানুহৰ দশ সংস্কাৰৰ ভিতৰত শ্রেষ্ঠ সংস্কাৰ হৈছে উপনয়ন, লগুণ লোৱা বা উপবিধ ধাৰণ। এই উপবিধ ধাৰণৰ পৰম্পৰাটো এটো বৈদিক যুগৰ পৰা আমাৰ মাজত প্ৰচলিত হৈ আছে। এই লগুণ বেদ উপনিষদ অগ্নি ব্ৰাহ্মণ গো ভগত বৈষ্ণৱৰ সাক্ষাতত হাজাৰ হাজাৰ লাখ লাখ টকা খৰচ কৰি উপবিধ ধাৰণ কৰা যায়। আৰু সেই উপবিধ ধাৰণ কৰাৰ পাছত এই উপবিধ কোনো কাৰণতে গাৰ পৰা খুলিব পৰা নাযায়। যদি কিবা কাৰণত খুলিব পৰা যায়, খুলিব লগা হয়, তেতিয়া পুনৰ আগৰ পৰম্পৰাৰে আকৌ এই উপবিধ আকৌ ধাৰণ কৰিব লাগিব। গতিকে এইটো এটা সনাতন, মানে ধৃতিৰাজকেই অৱজ্ঞা কৰা নহ'ল, ভাৰতৰ সনাতন সংস্কৃতিক বিশ্বৰ সমগ্ৰ ব্ৰাহ্মণ জাতিক এটা অপমান কৰা হ'ল। মই অখিল ভাৰত ব্ৰাহ্মণ ফ্ৰণ্ট অসম ৰাজ্যিক সমিতিৰ মুখ্য সম্পাদক পবিত্ৰ কুমাৰ শৰ্মা, আমি অখিল ভাৰত ব্ৰাহ্মণ ফ্ৰণ্ট অসম ৰাজ্যিক সমিতিয়ে তীব্ৰ গৰিহণা দিছোঁ। উচিত বিচাৰ হ'ব লাগে, দোষীক অতি সোনকালে দোষী সাব্যস্ত কৰিব লাগে, গ্ৰেপ্তাৰ বৰণ কৰিব লাগে, পৰৱৰ্তী আৰক্ষী বিভাগে বিভাগীয় তদন্তত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মই আপোনালোকক যথাৰ্থে জনাইছোঁ, লগুণ কেৱল ব্ৰাহ্মণেই নলয়, ব্ৰাহ্মণেই লগুণ নহয়, ভাৰতীয় সনাতন সংস্কৃতিত সকলো জাতিয়েই লগুণ হৈছে এটা সংস্কাৰ। সনাতন সংস্কৃতিত দশ সংস্কাৰৰ ভিতৰত লগুণ লোৱা এটা সংস্কাৰ। সকলো জাতিয়েই লগুণ উপবিধ পৰিধান কৰিব পাৰে। সেইকাৰণে ভাগৱতত কৈছে যে ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য এই তিনি জাতি দ্বিজহেন কৰি জানা তিনিৰো খ্যাতি, তিনিও বেদকৰ পঢ়ে লয় নৱ গুণ, তিনিৰো আকাৰ একে একমাত্ৰ নুন। এই লগুণ, এই সংস্কাৰ, দশ সংস্কাৰ প্ৰতিটো জাতিয়ে গ্ৰহণ কৰিব পাৰে। আৰু গায়ত্ৰী মন্ত্ৰৰ কি মহাত্মা আছে আপোনাসকলে নিশ্চয় জানে, যে নাছাৰ বিজ্ঞানীসকলেও এতিয়া গায়ত্ৰী মন্ত্ৰৰ চৰ্চা কৰিছে আৰু তেওঁলোকে নাছাৰ বহুখিনি ক্ষেত্ৰত গায়ত্ৰী মন্ত্ৰ পাঠ কৰি তেখেতসকলে বিজ্ঞানৰ লগত ইয়াৰ যিটো সামঞ্জস্য আছে এইটো প্ৰমাণ কৰিছে। এই কথা আমি সকলোৱে হয়, আমি আহিলোঁ, আমি আমাৰ যিটো দুৰ্ভগীয়া পৰিয়াল, এই ল'ৰাটোতো কালি লগুণ খুলি দিয়াৰ পাছত ল'ৰাটোৰ গাত যিটো শক্তি এনাৰ্জি থাকিব লাগে, লগুণডাল থকালৈকে এটা বেলেগ এনাৰ্জি, আৰু লগুণডাল খুলি দিয়াৰ পাছত এটা বেলেগ এনাৰ্জি হৈ যায়। গতিকে ল'ৰাটো ভাৰসাম্যহীন মানসিকভাৱে, মানে ল'ৰাটো কালি তেওঁলোকে তীব্ৰ হৈয়াত পৰিছে। আমি যোগাযোগ কৰিলোঁ, আমাৰ সদস্য তেখেতসকল, অখিল ভাৰত ব্ৰাহ্মণ ফ্ৰণ্টৰ তেখেতসকল সদস্য, তেখেতসকলে আমাক জনালে, তেখেতসকল বাপেকৰ এতিয়া মোটামুটি ভাৰসাম্যহীন নিচিনা হৈ গৈছে এই দুৰ্ঘটনাটো দেখি। গতিকে আমি আহিলোঁ আজি তেখেতসকলৰ ওপৰত, আমি গৃহস্থ পৰিয়ালৰ হৈ আজি পাটাচাকুচি থানাত এটা গোচৰ তৰা হ'ব। আমি জিলা আয়ুক্ত মহোদয়ক এইটো এটা সুবিচাৰ কৰিবৰ কাৰণে আমি এখন আবেদন দি যাম, আৰু তেখেতসকলে আজি যি গোচৰ দিব, তেখেতসকলৰ লগত সংগ দিবৰ কাৰণে আমি কেন্দ্ৰীয় কমিটি গুৱাহাটীৰ পৰা আহি আজি আমি ইয়াত উপস্থিত। আজিতো থানাত, প্ৰথমতেতো থানাতেই যাব, হেৰিয়াৰ ওপৰত, অধ্যক্ষৰ ওপৰত, কাৰণ অধ্যক্ষই খুলিবলৈ কোৱা কাৰণেহে ল'ৰাটোৱে লগুণডাল খুলিলে। অধ্যক্ষ যদি নাহিলেহেঁতেন তেতিয়াহ'লে আমি চিকটিকাত দোষ দিলোঁহেঁতেন। অধ্যক্ষ মই আগতে কৈছিলোঁ, অধ্যক্ষজন নাম হ'ল আপোনাৰ মানস চক্ৰৱৰ্তী। মানস চক্ৰৱৰ্তী যেতিয়া চিকৰটিজনে মানস চক্ৰৱৰ্তীক ক'লে যে ল'ৰাটোৱে আঙুঠি আছে, তেওঁ মানস চক্ৰৱৰ্তী আহি পেলাই কৈছিল যে তুমি যদি আঙুঠি খুলিব নোৱাৰা তেতিয়া লগুণডাল তুমি খুলি দিয়া। ল'ৰাটো উপায়ন্ত্ৰ হয়, ভয়ভীতিয়ে হওক বা অন্যান্য কাৰণতে হওক, তেওঁ লগুণডাল খুলি মাকৰ হাতত দিবলৈ বাধ্য হ'ল। গতিকে মানস চক্ৰৱৰ্তীৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে, উপযুক্ত তদন্ত হ'বৰ কাৰণে আজি পাটাচাকুচি থানাত এখন FIR দিয়া হ'ব। তেখেতসকলক সহযোগিতা আগবঢ়াবৰ কাৰণে আমি খুদুৰ গুৱাহাটীৰ পৰা আহি আমি কমিটিৰ কেইবাজনো বিষয় ব্যৱহাৰ আজি আমি ইয়াত উপস্থিত হৈছোঁ।